অস্কার স্টুডিওত মানে এত্রজিৎ বৰা আৰু এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো আপুনি যদি এয়াৰটেলৰ গ্ৰাহক অথবা আপুনি যদি এয়াৰটেলৰ সিম ব্যৱহাৰ কৰে তেতিয়া হলে আপোনাৰ বাবে এই মুহূৰ্তত সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো এয়াৰটেল গ্ৰাহকৰ বাবে এয়াৰটেলৰ ফালৰ পৰা কেবাত বৃহৎ সুবিধা আগবঢ়োৱা হৈছে আৰু এয়াৰটেলৰ গ্ৰাহকৰ বাবে এই মুহূৰ্তত সকলোতকৈ ভাল খবৰ ৰাখিছে আৰু সবিশেষে এই মুহূৰ্তত টাইম এটা দৰ্শকসকলৰ বাবে লৈ আহিছো এয়াৰটেলৰ গ্ৰাহকৰ বাবে ভাল খবৰ যদি আপুনি এয়াৰটেল সিম ব্যৱহাৰ কৰে তেতিয়াহ'লে এই খবৰ আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কিয়নো এয়াৰটেলে আগবঢ়াইছে বৃহৎ অফাৰ এয়াৰটেলৰ ফালৰ পৰা বৃহৎ অফাৰ আগবঢ়োৱা হৈছে দুটাকৈ নতুন প্লেন মুকলি কৰিলে এয়াৰটেলে গ্ৰাহকসকলৰ বাবে দুটাকৈ নতুন প্লেন এয়াৰটেলে মুকলি কৰিছে এতিয়া আৰু 28 দিন নহয় সম্পূৰ্ণ এটা মাহৰ বাবে লাভ কৰিব ভেলিডিটি আনলিমিটেড ভয়েস কল সহ আগবঢ়াইছে কেইবাটাও বৃহৎ সুবিধা 296 আৰু 319 টকাৰ ৰিচাৰ্জ প্লেন মুকলি কৰিছে এয়াৰটেলে ৰিচাৰ্জ প্লেনটো আপুনি মনত ৰাখক 296 আৰু 319 সম্পূৰ্ণ এমাহৰ বাবে বৃহৎ অফাৰ লাভ কৰিব এতিয়া 28 দিন নহয় সম্পূৰ্ণ এমাহৰ বাবে লাভ কৰিব বৃহৎ অফাৰ 296 টকাৰ ৰিচাৰ্জত আপুনি 25 GB ডাটা সহ লাভ কৰিব আনলিমিটেড ভয়েস কল প্ৰতিদিনে আপুনি 100 SMSৰ সুবিধাও লাভ কৰিব আৰু 296 টকাৰ যদি ৰিচাৰ্জ আপুনি কৰে তেতিয়াহ'লে 30 দিনৰ ভেলিডিটি লাভ কৰিব সম্পূৰ্ণ 30 দিনৰ বাবে এই ৰিচাৰ্জ প্লেন এক্টিভ হৈ থাকিব ইয়াৰ বিপৰীতে 319 টকাৰ যদি আপুনি প্লেন ৰিচাৰ্জ কৰে তেতিয়াহ'লে 319 টকাৰ প্লেনত 2 GBকৈ প্ৰতিদিনে ডাটা লাভ কৰিব আনলিমিটেড ভইচ কল আৰু প্ৰতিদিনেই লাভ কৰিব 100 SMSৰ সুবিধা সম্পূৰ্ণ 30 দিনৰ বাবে এক্টিভ হৈ থাকিব এই প্লেন দুটাকৈ নতুন প্লেন এয়াৰটেলৰ ফালৰ পৰা মুকলি কৰা হৈছে আৰু গ্ৰাহকসকলৰ বাবে ভাল খবৰ দিছে জিঅ'ৰ পাছতেই এবাৰ এয়াৰটেলে ইয়াৰ গ্ৰাহকৰ বাবে আহি আনিছে ভাল খবৰ ভডাফোন আইডিয়া একে সময়তে জিঅ' আৰু তাৰপিছত এয়াৰটেলে গ্ৰাহকৰ বাবে ভাল খবৰ আনিছে আৰু এয়াৰটেল গ্ৰাহকসকলে এই বিশেষ সুবিধা লাভ কৰিব দুটাকৈ নতুন প্লেন এয়াৰটেলৰ গ্ৰাহকৰ বাবে মুকলি কৰা হৈছে এই দুটাকৈ প্লেনৰ জৰিয়তে এয়াৰটেলৰ গ্ৰাহকসকলে এতিয়াৰ পৰা 28 দিন নহয় সম্পূৰ্ণ এটা মাহৰ বাবে ভেলিডিটি লাভ কৰিব এটা অতি ভাল খবৰ ৰাখিছে এটা বৃহৎ অফাৰ এয়াৰটেলৰ ফালৰ পৰা দিয়া হৈছে প্ৰতিগৰাকী গ্ৰাহকৰ বাবে এই ভাল খবৰ দিছে এয়াৰটেলে আনলিমিটেড ভইচ কল সহ প্ৰতিদিনে 2 GBকৈ ডাটা লাভ কৰিব 319 টকাৰ ৰিচাৰ্জ প্লেনত ঠিক সেইদৰে 296 টকাৰ ৰিচাৰ্জ প্লেনটো লাভ কৰিব আনলিমিটেড ভইচ কল আৰু এটা মাহৰ বাবে 25 GB ডাটা আৰু একে সময়তেই লাভ কৰিব প্ৰতিদিনে 100 SMSৰ সুবিধা আৰু এয়াৰটেলে দুটাকৈ নতুন প্লেন মুকলি কৰিছে গ্ৰাহকসকলৰ বাবে দুটাকৈ প্লেন মুকলি কৰিছে এয়াৰটেলে আমি সেই খবৰ টাইমত দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ যে এয়াৰটেল গ্ৰাহকৰ বাবে এই মুহূৰ্তত সকলোতকৈ ভাল খবৰ ৰাখিছে এয়াৰটেলৰ ফালৰ পৰা কেইবাটাও বৃহৎ অফাৰ আগবঢ়োৱা হৈছে যদি আপুনি এয়াৰটেলৰ গ্ৰাহক তেতিয়াহ'লে এই খবৰ আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কিয়নো এয়াৰটেলৰ ফালৰ পৰা দুটাকৈ নতুন প্লেন মুকলি কৰা হৈছে সেই প্লেন দুটাৰ তথ্য আমি ইতিমধ্যে প্ৰকাশ কৰিছোঁ 296 আৰু 319 টকাৰ ৰিচাৰ্জ প্লেন এয়াৰটেলে মুকলি কৰিছে আৰু গ্ৰাহকসকলৰ বাবে এই দুটাকৈ প্লেন এয়াৰটেলে এতিয়া মুকলি কৰিছে আৰু এয়াৰটেল গ্ৰাহকসকলৰ বাবে দুটাকৈ অফাৰ আপুনি অফাৰৰ সুবিধা আপুনি লাভ কৰিব